এনেকৈ পাৰিবোৰ এটা এটাকৈ কাটি ল'ম দেখিছেনে এয়া দুই দুটা মোৰ চিলাই হৈ গৈছে প্ৰথমে এই চাইডৰ চিলাইটো মাৰি ল'ব তাৰপিছত এইটো মাৰিব যদি এইটো আগতীয়াকৈ মাৰি লয় তেনেহলে মানে কোচ খাই যোৱা চাঞ্চ থাকে আৰু পাৰি চিলালে সদায় টানি চিলাব লাগে চাই ভাল পালে সম্পূৰ্ণ চিলাইৰ লগত জড়িত যে সেইকাৰণে দেখাবলৈ চেষ্টা কৰিছো নমস্কাৰ বন্ধু বান্ধৱীসকল এই টৰ্চ যে ৰিহাখন চিলাইছিলো তাতে আজি দহি পটিবোৰ লৈ লৈছোঁ তাকে আপোনালোকক দেখাওঁ কেনেকুৱা হৈছে ক'বলৈ নাপাহৰিব ইটাকৈ প্ৰথমে গাঁঠি দিব আৰু সৰু মাজতে সেই সূতাখিনি ভৰাই দিব ইয়াতো তিনিটাকৈ গাঁঠি দিব তেতিয়া গাঁঠিটো মজবুত হয় যিসকলে নতুনকৈ দহি গাঁঠিবলৈ চেষ্টা কৰিছে তেখেতসকলৰ কাৰণে একে সহজ হয় ইয়াত তিনিটাকৈ গাঁঠি সম্পূৰ্ণ দহি বতাহ হৈ গৈছে যিহেতু গোটেইখিনি দহি বতাহ দেখাবলৈ বহুত সময় লাগিব আৰু ভিডিঅ'টো বহুত দীঘল হৈ যাব সেইকাৰণে অলপ দেখালোঁ যদি কিবা জানিব লগা আছে তেনেহ'লে মেছেজ কৰিব আৰু যদি ভাল লাগে এটা লাইক কৰিব শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেনেহ'লে আজিলৈ বাই বাই